ৰাসৰ আখৰাত ব্যস্ত যুৱক যুৱতীসকলৰ লগতে ৰাসত ব্যৱহৃত সাজপাৰ প্ৰস্তুতিত ব্যস্ত এজাক শিল্পী। শ্ৰীকৃষ্ণৰ ৰাসলীলালৈ মাজত মাত্ৰ কেইটামান দিন বাকী থকা অৱস্থাত এতিয়া ৰাজ্যৰ চৌদিশে কৃষ্ণ বন্দনাৰ প্ৰস্তুতি। ক'ৰবাত যদি গোপীৰ আখৰা, ক'ৰবাত আকৌ গংসালয়ৰ আখৰা। আখৰাৰ সমান্তৰালকৈ ৰাসৰ বাবে ব্যস্ততাৰ অন্ত নাই সাজপাৰ প্ৰস্তুত কৰা শিল্পীসকলৰো। দিনে নিশাই ব্যস্ত এতিয়া এইসকল শিল্পী ৰাসত অভিনয়ত ব্যৱহৃত সাজপাৰ প্ৰস্তুত কৰাত। এয়া তিয়কৰ শ্ৰীকৃষ্ণ পোচাক ভাণ্ডাৰৰ পৰিৱেশ। আন্তঃৰাজ্যিক খ্যাতিসম্পন্ন সাজপাৰ শিল্পী তথা ভাণ্ডাৰৰ স্বত্বাধিকাৰ যতীন বৰা আৰু তেওঁৰ সহযোগীসকল ব্যস্ত ৰাসত ব্যৱহৃত সাজপাৰ প্ৰস্তুত কৰা কৰ্মত। উল্লেখ্য যে ৰাসৰ এই সময়ছোৱাত প্ৰতি বছৰে যতীন বৰাই ন ন কৌশল অৱলম্বন কৰি সাজপাৰ প্ৰস্তুত কৰি ইতিমধ্যে বিশেষ সমাদৰ লাভ কৰি আহিছে। পূৰ্বে পিতল, প্ৰিণ্টছিট আদিৰে পোচাক প্ৰস্তুত কৰাৰ সমান্তৰালকৈ এইবাৰ ৰেক্সিনৰ পোচাক তৈয়াৰত ব্যস্ত শিল্পীগৰাকী। আনহাতে এইবাৰ প্ৰায় ৰাসৰ তাৰিখত ছয়খনকৈ ৰাসত পোচাক আৰু ৰূপসজ্জাৰ দায়িত্ব আছে শ্ৰীকৃষ্ণ পোচাক ভাণ্ডাৰৰ। আৰু ৰাসৰ পাছতে উজনি অসমৰ বহু অঞ্চলৰ লগতে গুৱাহাটী মহানগৰীৰ লগতে সুদূৰ বাংগালোৰত ৰাসৰ পোচাক আৰু ৰূপসজ্জাৰ বাবে ইতিমধ্যে চুক্তিবদ্ধ হৈছে বুলি জানিবলৈ দিয়ে শিল্পী যতীন বৰাই। ৰাসৰ বাবে আমি সাজ পোচাক নিৰ্মাণৰ বাবে জড়িত হৈ আছো। এইবাৰ ৰাসত আমাৰ নিৰ্দিষ্ট ৰাসৰ ৰেটত ছখন ৰাস আমাৰ লগত মানে চুক্তিবদ্ধ হৈ আছে। আৰু এতিয়া বৰ্তমান মানে অসমৰ শংকৰদেৱৰ সৃষ্টি ভাওনা ৰাস যুৱ সমাজৰ মাজত ইমান ধুনীয়াভাৱে মানে যুৱ সমাজে প্ৰদৰ্শন কৰিবলৈ চেষ্টা চলাইছে, যাৰ ফলত মানে সাজ পোচাকৰো এটা মানে খুব অধিক গুৰুত্ব বাঢ়িছে। আৰু সেইদৰে ৰাস হওক ভাওনা হওক বহুতবোৰ উদযাপন কৰিবলৈ লৈছে। ৰাসৰ নিৰ্দিষ্ট তাৰিখৰ বাহিৰতো অসমৰ বিভিন্ন ঠাইত ৰাস প্ৰদৰ্শন কৰিছে। বিশেষভাৱে আমি ডিমৌ কেন্দ্ৰীয়ভাৱে এখন কুশল দত্তৰ নেতৃত্বত এখন বৃহত্তম ৰাস হয়। সেই ৰাস ভাগলৈ আমাক ইতিমধ্যে সাজ পোচাকৰ কাৰণে আমাৰ লগত চুক্তিবদ্ধ কৰি থৈছে। আৰু গুৱাহাটীতো কেইবাখনো ৰাস উদযাপন হ'ব, তাতো আমাক মানে নিমন্ত্ৰণ জনাই থৈছে। বিশেষভাৱে এবাৰ অসমৰ বাহিৰত বেংগলত ফেব্ৰুৱাৰী 10 আৰু 11 তাৰিখে যোৰহাটৰ সুযোগ্য সন্তান পৰেশ বৰাৰ নেতৃত্বত বিষ্ণু বৰাদেৱৰ পৰিচালনাত দুদিনীয়া কাৰ্যসূচীৰে ৰাস উদযাপন কৰিবলৈ লৈছে। আৰু ৰাস ভাওনা অসমৰ বাহিৰতো ভাৰতৰ বিভিন্ন ঠাইত প্ৰদৰ্শন কৰিবলৈ লৈছে। আৰু সেই প্ৰদৰ্শনীত আমাৰ পৰা সাজ পোচাক নি তেওঁলোকে তাত মানে প্ৰদৰ্শন কৰিছে। আৰু অসমৰ বাহিৰে ভাৰতৰ বিভিন্ন ঠাইত সাজ পোচাক আমি যোগান ধৰিবলৈ পাই আমিও নিজকে আমি মানে ধন্য হৈছোঁ। আৰু অনাগত দিনত ৰাইজে মানে ভাওনা ৰাসৰ ওপৰত অধিকভাৱে গুৰুত্ব দি অসমৰ তথা ভাৰতৰ বিভিন্ন জেগাতো ই প্ৰদৰ্শন কৰি সমাদৰ লাভ কৰিবলৈ সক্ষম হ'লে আমিও আনন্দিত হওঁ।